অৰঞ্জিত পাটগিৰিৰ কবিতা, হায়দৰাবাদত হৃদয় ভগা গান। আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন বাঁহীবাদক দীপক শৰ্মালৈ পাঠ কুলেন্দ্ৰ ৰায়চৌধুৰী। বাঁহৰ বাঁহীটো লগত লৈ গাঁও এৰি গুচি যোৱা ল'ৰাটোৱে নাজানে জীৱন বৃত্তৰ জটিল জ্যামিতি। সুৰ এটা খেদি খেদি বনৰীয়া সপোন ঘূৰি ফুৰে। পথাৰৰ পিছত পথাৰ, ঢৌময় এখন সাগৰ। প্ৰেম প্ৰলয়ৰ প্ৰাচীন টান কঁপি উঠে এন্ধাৰ ইতিহাসৰ উৱলা পৃষ্ঠা। উৰে ৰাতি সাৰে থাকে এটা দীঘলীয়া সুৰ, উৰে ৰাতি বাজি থাকে বুকুৰ বাঁহী, উৰে ৰাতি মেঘ মেঘ গাভৰুৰ আৱেগ। নৈয়ে নৈয়ে ধুৱে ধুৱাই উটুৱাই নিয়ে বাঁহী, দেশে বিদেশে উৰি যায় সুৰৰ সাৰেং। জীৰ্ণ কুটিৰ, ৰাজপথ ৰাজপ্ৰাসাদত চিনাকি সুৰ, আৰু সেই সুৰেই যদি এদিন বেসুৰা হয়, যদি এদিন বাঁহৰ বাঁহীটো থমকি ৰয়। হে প্ৰিয় পাঠক, টোপনিটো খেদি নুফুৰিবনে আপোনাক কলিজা কঙা কৰাটো চিন্তাই? হায়দৰাবাদৰ হস্পিতালত এতিয়া হৃদয় ভগা গান। সপোন এটাই চটফটাই আছে, অসহায় অথচ ক্লান্ত। অৰফিউজ আৰফিউজ ভাৱনাত চুলি দীঘল ল'ৰাটো সাৰে আছে। হেতা বিবৰ্ণ মুখ, ঢেলা পৰা দুচকু। ডিঙিৰ বুটা পচা গামোচাখনলৈ চাই জীয়াই থাকে শিল্পী। শিল্প অমৃত্যু, বাচি থাকিব পানীগাঁৱৰ বংশীবাদক। আছেনে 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 এনে কোনো যিয়ে হেৰাব খোজা সুৰ এটাক নতুনকৈ সজাই তুলিব?